নির্বাচন 2021-ৰ বাবে ডেমোক্রেসি লাইভৰ যি অভিযান আৰম্ভ হৈছে আমাৰ আজি উজনি অসমৰ পৰা এই মুহূৰ্তত মহানগৰীৰ আমাৰ ডেমোক্রেসি লাইভৰ কাৰ্যালয়ৰ পৰা ডেমোক্রেসি লাইভৰ টীম আমি আহি উপস্থিত হৈছোঁ বোকাখাটত। মই মৰম কুমাৰ, মোৰ লগত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক অধিবক্তা শংকৰ বাগলাৰী আৰু আমাৰ কেমেৰাত আছে দিগন্ত। আমি ৰাজনীতিৰ প্ৰতিটো খবৰ দিম, সমষ্টি সমষ্টি কেনেকুৱা খবৰ। কিন্তু তাৰ পূৰ্বে যিহেতু আমি বোকাখাটত আছোঁ আৰু বোকাখাটত আহি যদি আমি বোকাখাটত পেৰাৰ খবৰ নিদিওঁ আমাৰ এই সংবাদ আধৰুৱা হৈ যাব। সেই ৰাজনীতিৰ খবৰ আৰম্ভ কৰাৰ পূৰ্বে আমি আমাৰ অভিযান আৰম্ভ কৰিছোঁ অলপ মিঠা মিঠা খবৰেৰে বোকাখাটৰ পেৰা। আহক আমি বোকাখাটৰ পেৰা চাম, বোকাখাটৰ পেৰা খাম আৰু লগতে বোকাখাটৰ পেৰা দাম কেনেকৈ প্ৰস্তুত কৰা হয়, কিয় ইমান গুৰুত্ব, কেনেকৈ কৰা হয়। আৰু আমি দেখুৱাইছোঁ যে শাৰী শাৰী দোকান আছে আৰু তাত কেৱল পেৰা দেখা পাইছোঁ। আমাৰ সহযোগী দেখুৱাব, এখন আমি দোকান দেখুৱাইছোঁ, বাকী সামগ্ৰী কিবাকিবি আছে, তাৰ বাহিৰেও কিন্তু ইয়াত কেৱল পেৰা এই যি বগাখাটৰ পৰা। বাকী দোকানত দেখুৱাম, আমি এখন দোকানত যাম এতিয়া আমি। হয়, এয়া প্ৰায় 5 বাজিব হৈছে, তেওঁলোকে গোটেই নিশা এই দোকান খোলা ৰাখিছে আমাৰ গ্ৰাহকৰ সুবিধাৰ কাৰণে। আৰু প্ৰথমতে পেৰাখিনি চাই লৈছোঁ, এয়া এইদৰে অতি সুন্দৰকৈ পেৰা সজাই থোৱা হৈছে। এইহাল বোকাখাটৰ পেৰা, যি বোকাখাটৰ পেৰাৰ কথা হয়। তো আমাৰ কথা আমি চমুৱাই আনিছোঁ, আমি যাম এগৰাকী এখন দোকানৰ স্বত্বাধিকাৰী আমাৰ লগত আছে। আপোনাৰ নামটো জানি লওঁ। বিজয় তামুলী। আচ্ছা, আমি বোকাখাটৰ পেৰাৰ বিষয়ে কিছু কথা পাতিম আমাৰ এই আলোচনাত। কোনখিনি কথা প্ৰথমতে আপুনি ক'বলৈ ভাল পাব, এই বোকাখাটৰ পেৰা বিখ্যাত, আপোনালোকে এই কথাটো জানে নাজানে? বোকাখাটৰ পেৰাটো বিখ্যাত। কিয় বিখ্যাত, মানে কি ইয়াত ব্যতিক্ৰম আছে? পেৰাটো গুৱাহাটীতো আছে, পাঠশালাতো আছে, আমাৰ জাগিৰোডতো আছে, কিন্তু বোকাখাটৰ পেৰাক লৈ আলোচনা কিয়? বোকাখাটৰ পেৰাটো মানে ফ্ৰেছকৈ বনোৱা হয় গাখীৰৰ পৰা আহি কৰি। আচ্ছা, কেনেকৈ বনায় এইটো কওকচোন অলপ। কাৰিকৰে বনাই অৱশ্যে গাখীৰ অহা হয়, গাখীৰটো আপোনাৰ মানে মাৱা বনোৱা হয়, তাৰপিছতে আপোনাৰ মাৱা হোৱাৰ পিছত চেনি মিক্স কৰি পেলাই পাৰ কেজি তাৰমানে 200 গ্ৰামকৈ চেনি দিলে ফ্ৰেছ হয় পেৰাটো, তেনেকৈ বনোৱা হয় আৰু। কেৱল পেৰাটোকে উল্লেখযোগ্য হিচাপে আপোনালোকে বিক্ৰী কৰে নেকি? চবেই মানে সকলোৱে মানে পেৰাকে বিচাৰি আহে, ক'ত ভাল পেৰা পায়, ভাল দিলে আৰু কাষ্টমাৰে লৈ ভাল পায় আৰু। মূল্যৰ কথা কওক, কেনেকুৱাকৈ বিক্ৰীবিলাক হয়? বিকা হয় কওক, কেজি পাৰ 400কৈ বিকা হয় পাৰ কেজি। প্ৰতিদিনে কেনেকুৱা আপোনালোকৰ পেৰাৰ বিক্ৰী? ঠিকেই আছে পেৰাটো, পেৰা ভাল হয় কাৰণে চেলটো ঠিকেই আছে বাৰু, 30-35 কেজিমান পেৰা বিকো। আৰু কি কি সামগ্ৰী ব্যৱহাৰ কৰা হয় প্ৰস্তুত? আৰু বেচন বৰ্ফি বিকা হয়, তাৰ বাদ বাকী মই বেলেগ বিকা নাই বাৰু। পেৰাটো বনাওঁতে পেৰাত কি কি দিয়া হয় সামগ্ৰী? চেনি আৰু গাখীৰ। গাখীৰ প্ৰথমতে মাৱা বনোৱা হয়, তাৰ প্লাছ যেতিয়া পেৰাটো হ'ব সময় মানে আকৌ মাৱা হোৱা সময়ত আকৌ চেনি মিক্স কৰি পেলাই পেৰা মৰা হয়। তাৰমানে যিটো পিয়ৰিটি, পেৰাটো বিভিন্ন ঠাইত আছে, কিন্তু আপোনালোকে একদম পিয়ৰ কৰি বনায়, তাৰমানে বনোৱা হয়। এটা চালানী মাৱা আহে, সেই মাৱাটো দিলে ডুপ্লিকেট হয়, কোৱালিটি কম্প্ৰমাইজ নকৰে? কোৱালিটি কম্প্ৰমাইজ হয়, মই কৈছোঁ ন, এটা শিলিগুৰিৰ পৰা এটা মাৱা আহে, সেই মাৱাটো দিলে মানে পেৰাটো ডুপ্লিকেট হৈ যায়। কোনটো ডুপ্লিকেট, কোনটো অৰিজিনেল কেনেকৈ জানিম আমি? ডুপ্লিকেট এটাও নাই। আৰু বাহিৰৰ যেতিয়া কাষ্টমাৰবিলাক আহে, তেওঁলোকে আহিয়ে প্ৰথম কি কয়? ভাল পেৰা বিচাৰে, বোকাখাটৰ পেৰাটোৰ কথা কৈয়ে থাকে আৰু, চবতে শুনা পাওঁ বুলি কয়, আৰু আমাৰ ভাল লাগে পেৰাটো ভাল বুলি ক'লে, সেইকাৰণে ভালকৈ বনাবলৈ চেষ্টা কৰোঁ আৰু। আমি কথা চমুৱাই আনিম, আৰু এগৰাকী ব্যক্তি আছে তেওঁৰ কথা আমি পেৰা এটা খাই লওঁ প্ৰথমতে। এয়া আপোনাৰ নামটো কি ক'লে? বিজয় তামুলীয়ে আমাক ডেমক্ৰেচি লাইভৰ বাবে এটা পেৰা উপহাৰ দিছে, ইতিমধ্যে আমি খাম। এতিয়া আহক বাগলাৰী আহক, আমি টেষ্ট কৰিম, দিগন্ত আছে, তেওঁ টেষ্ট কৰিব। ইয়াক খালোঁ, অপূৰ্ব, আপুনি খাওক কেনেকুৱা পাইছে, অলপ খাইছোঁ আপুনি। অঁ হয়, হ'ব হ'ব, কেনেকুৱা পাইছে ক'ব লাগিব, কেনেকুৱা টেষ্ট কেনেকুৱা পালে? অতি সুন্দৰ, সঁচাকৈ সুন্দৰ বুলি ক'ব লাগে। মই গোটেইখিনি কথা শুনি আছোঁ, আমাৰ তামুলী ডাঙৰীয়া যিখিনি কৈছে, তেখেতে যেনেকুৱা ধৰণে কৈছে যে পেৰাৰ এটা মানদণ্ডৰ যিটো কথা কৈছে, মই সেইটোৱে অনুভৱ কৰিছোঁ আৰু পেৰাটো খাই সেইটোৱে। আচ্ছা, আমি যিহেতু আহিছোঁ আমি নিৰ্বাচনৰ খবৰ ল'বলৈ,
গোটেই বগাখাট সমষ্টিত আচ্ছা এই পেৰা যেনেকুৱা টি টেষ্টি এই সমষ্টিটো আমাৰ যিটো মন্ত্ৰী আছে আপোনালোকৰ এই সমস্যা সমাধানৰ ক্ষেত্ৰত এনেকুৱা মানে সুন্দৰ পেৰা যিমান সুমধুৰ হৈছে কাম কাজবিলাক ইমান ভাল হৈছেনে নাই ইয়াতে কাম কাজৰ বিষয়ে মই বিশেষকৈ দোকানতে বিজি থাকোঁ কিবা আলোচনা নিশ্চয় হয় ইয়াতে আহিলে আলোচনা মানে কোৱা শুনো আৰু যদি কাম ভাল হয় জানে উপযুক্ত মানে ৰাইজে চিলেক্ট কৰিব আৰু যদি মন্ত্ৰীগৰাকীয়ে সমষ্টিটো কাম কৰিছে নকৰিছে ইয়াত আহিছে নাহিছে কেনেকৈ কিবা আলোচনা কি হয় কাম কৰিছে বুলিয়ে কয় বাৰু প্ৰায়ভাগে কিন্তু হ'লেও যিমানখিনি কৰিব লাগিছিলে সিমানখিনি কৰা নাই যদি কৰিলে মানে বেছি ভাল আছে কাৰণ তেখেত এজন মন্ত্ৰী কৃষিমন্ত্ৰী যদি অলপ অলপ কাম কৰিছে আৰু যিমানখিনি কৰিব লাগে আপোনাৰ দৃষ্টিত কেনেধৰণৰ কাম কাজ কৰিবলৈ বাকী ৰৈ গ'ল ৰাস্তা ঘাটৰ অলপ প্ৰব্লেম আছে মোৰ অৱশ্যে অৰিজিনেল ঘৰ মোৰ ইয়াত বনগাঁও হয় একেটা সমষ্টিয়ে হয় আমাৰ ফালে ইমান উন্নত হোৱা নাই মানে জেগাবোৰ মই ঘৰলৈ গ'লে গম পাওঁ মন্ত্ৰী হৈ যিমানখিনি কৰিব লাগিছিল সিমানখিনি নাই হোৱা মানে তেখেত অৱশ্যে কৃষিমন্ত্ৰীহে হ'লেও নিজৰ সমষ্টিটো চাব লাগে কি হয় দেখা যাওক সময়ত আপোনাৰ মন্ত্ৰীয়ে কিন্তু কা আন্দোলনৰ সময়ত চৰকাৰৰ পৰা আঁতৰি আহিলে পিছত আকৌ চৰকাৰত গ'ল তো আপুনি সেই তেওঁৰ সমষ্টিৰ এগৰাকী বাসিন্দা হিচাপে এই কা মানে নে নামানে আমাৰ যে নাগৰিকত্ব সংশোধনী বিধেয়ক মানে বিদেশী আহিব লাগে নে নালাগে বিদেশীটো আহিব নালাগে বিদেশী আহিলেনো কোনে কি ক'ত থাকিব ন আমি নিজৰে নিজৰ সুবিধা নাই আমি নিবনুৱা হৈ আছোঁ হয় ঠিক আছে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া হ'ল বগাঘাটৰ কথা আৰু এগৰাকী যে ব্যক্তি আছে কি বগাঘাটৰ পেৰাৰ বিষয়ে আপুনি কি কি শুনি আহিছিলে আজি স্বচক্ষে দেখি খাই কেনেকুৱা পালে খাই বৰ ভালেই পালোঁ ক'ৰ পৰা আহিছে মই খেতিৰ পৰা আহিছোঁ খেতিৰ পৰা আহিছোঁ আমাৰ যিটো পেৰা আৰু বগাঘাটৰ পেৰাটো টেষ্ট বগাঘাটৰ পেৰাটোৰ অলপ বেলেগ হেৰি আছে চাৰিটা ভাল আছে কিমান কিনিব এতিয়া আপুনি মইতো এতিয়া নিকিনো মই যাওঁতে কিনিম মোৰ অলপ বেলেগ কাম আছে মই পিছত যাওঁতে লৈ যাম ঠিক আছে আমি এতিয়া পেৰা খালোঁ আমাক খোৱালেও কিন্তু আমি পেৰা কিনিমো এতিয়া আমি কাৰণ তেওঁলোকে এটা ব্যৱসায় কৰিছে গতিকে এই ব্যৱসায়ক আমি সকলোৱে উদগনি দিব লাগিব আৰু আৰু এই যে মৰ্যাদাৰ কথা কোৱা হয় ভাল কিয় হৈছে আৰু তাৰ নিৰ্ভীক আৰু নিৰ্ভেজালভাৱে অতি বনাইছে সেইদৰে বগাঘাটৰ পেৰা যেনেকৈ মিঠা ইমান টেষ্টি সেইদৰে বগাঘাটৰ মন্ত্ৰীগৰাকীয়েও কিন্তু এই সমষ্টিটোৰ মৰ্যাদা ৰক্ষা কৰি কাম কৰিব লাগে বগাঘাটৰ পেৰাক যেনেকৈ প্ৰশংসা কৰিছে ইমান ভাল আমি এই সমষ্টিটোৰ যেতিয়া ৰিপৰ্টিং কৰিম সমষ্টিটোৰ ৰিপৰ্টিঙৰ সময়তো যদি আমি মন্ত্ৰীগৰাকীয়ে ভাল কাম কৰা বুলি আমি ক'ব পাৰোঁ গতিকে বগাঘাটৰ পেৰাৰ যিটো মৰ্যাদা এই কামতো তেওঁ অক্ষুণ্ণ ৰাখিব আমি আশা ৰাখিছোঁ যে আমি পেৰা কিনিম সকলোৱে পেৰা চাহ খাম আৰু এইদৰে আপোনালোকেও বগাঘাটলৈ আহক আৰু বগাঘাটত আহিলে এই পেৰা খাবলৈ কিন্তু আপোনালোকে নাপাহৰিব ধন্যবাদ